নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ' লৈ আৰু আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। তো বন্ধুসকল আজিৰ ভিডিঅ'টোত মই আপোনাক ক'বলৈ গৈছোঁ আৰু এনেকুৱা এটা এপ্লিকেশ্যনৰ বিষয়ে আপোনাক মই আজি ক'ম আৰু এনেকুৱা এটা এপ্লিকেশ্যন আপোনালোকৰ মাজলৈ আজি লৈ আহিছোঁ য'ত নেকি আপোনালোকে 1 টকাও খৰচ নকৰাকৈ ঘৰতে থাকি আপোনাৰ যিটো মোবাইল লৈছে সেই মোবাইলটোৰ পৰা আপোনালোকে ধুনীয়াকৈ ঘৰত বহি আৰ্নিং কৰিব পাৰিব, অনলাইন আৰ্নিং কৰিব পাৰিব, টকা ইনকাম কৰিব পাৰিব অতি সহজভাৱে। চ' মই ভিডিঅ'টো আপোনালোক গোটেইবিলাক ষ্টেপ বাই ষ্টেপ দেখাই দিম আৰু আপোনালোক মই উইথ পেমেণ্ট প্ৰুফো দেখাম, ঠিক আছে। লাইভ পেমেণ্ট প্ৰুফ কৰি মই পেমেণ্ট উইথড্ৰ কৰি দেখাম, মই পইচা উইথড্ৰ কৰি দেখাম মোৰ একাউণ্টলৈ। চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক আৰু কিমান ধুনীয়া আজি এপ্লিকেশ্যনটো লৈ আহিছোঁ। চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক আৰু কি কৰিব লাগিব নালাগে গোটেইখিনি মই ষ্টেপ বাই ষ্টেপ দেখাই যাম। চ' ভিডিঅ'টো শেষলৈকে চাব, ক'তো স্কিপ নকৰিব। আৰু এই যোনটো এপ্লিকেশ্যন আছে সেই এপ্লিকেশ্যনৰ লিংক মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম আৰু কেনেকৈ ডাউনলোড কৰিব লাগে কি কৰিব লাগে গোটেইখিনি মই প্ৰথমৰ পৰা শেষলৈকে দেখাই দিম। চ' প্ৰথমতে মই আপোনালোক লাইভ উইথড্ৰ কৰি পেমেণ্ট উইথড্ৰ কৰি দেখাম। চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক, ক'তো স্কিপ নকৰে। আৰু ভিডিঅ'টো যদি চাই ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। যেতিয়া মই এনেকুৱা নতুন নতুন ইনফৰ্মেশ্যন ভিডিঅ' দিম বা এনেকুৱা অনলাইন আৰ্নিঙৰ এপ্লিকেশ্যনৰ ভিডিঅ' দিম আপোনালোকে পোনপ্ৰথমে চাবলৈ পাব আৰু আপোনালোকে ঘৰতে বহি পিনে টকা উপাৰ্জন কৰিব পাৰিব, ঠিক আছে। তেনে বন্ধুসকল আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল আপোনালোকৰ মাজলৈ আজি মই যিটো এপ্লিকেশ্যন লৈ আহিছোঁ বা যিটো এপছত আপোনালোকে কাম কৰিব লাগিব তাত কি কৰিব নালাগিব গোটেইখিনি মই ষ্টেপ বাই ষ্টেপ দেখাই যাম, ঠিক আছে। চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, ক'তো স্কিপ নকৰিব আৰু আপোনাৰ মতামত প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু মই 110% গেৰাণ্টি দি কৈছোঁ আপোনালোকে এই এপ্লিকেশ্যনটোৰ পৰা ধুনীয়াকৈ টকা ইনকাম কৰিব পাৰিব। আৰু মই আপোনালোকক উইথ লাইভ পেমেণ্ট প্ৰুফ মই পেমেণ্ট উইথড্ৰ কৰি দেখাম, মই আপোনালোকক মোৰ একাউণ্টলৈ ট্ৰান্সফাৰ কৰি দেখাম। এই এপ্লিকেশ্যনটোৰ পৰা আপোনালোকে বেছি নালাগে 5 মিনিট বা 1 মিনিটৰ ভিতৰতে আপোনালোকৰ একাউণ্টত আপোনালোকৰ পইচাটো পাই যাব, একদম 100% গেৰাণ্টি আছে। চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক, মই দেখাই যাম গোটেইখিনি ষ্টেপ বাই ষ্টেপ, ঠিক আছে। আৰু এপ্লিকেশ্যনটো আপোনালোকে ডাউনলোড কৰিবলৈ হ'লে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত মই এপ্লিকেশ্যনটোৰ লিংক দি দিম, তাৰ পৰা গৈ আপোনালোকে ধুনীয়াকৈ ডাউনলোড কৰিব পাৰিব, ঠিক আছে। চ' এপ্লিকেশ্যনটোৰ পৰা মই আপোনালোকক এতিয়া মই দেখাই যাম কোনটো এপ্লিকেশ্যন কি কৰিব লাগিব নালাগিব আৰু কেনেকৈ আপোনালোকে চাইন আপ কৰিব লাগিব। তো গোটেইখিনি আপোনালোকে 1 টকা ইনভেষ্ট কৰিব নালাগে, 1 টকা দিব নালাগে। আপোনালোকে যিটো মোবাইল লৈ আছে সেই মোবাইলটোৰ পৰা আপোনালোকে দিনটোত যিমান সময় দিব পাৰিব সেই মোবাইলটোত বা সেই এপ্লিকেশ্যনটোত আপোনালোকে যিমান সময় দিব পাৰিব সিমান আপোনালোকে ভাল ইনকাম কৰিব পাৰিব। আৰু আপোনালোকে কি কৰিব লাগিব নালাগিব গোটেইখিনি মই ষ্টেপ বাই ষ্টেপ দেখাইছোঁ, ঠিক আছে। চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই দিয়ক। তো মই এপ্লিকেশ্যনটো মই অ'পেন কৰি লৈছোঁ আৰু অ'পেন কৰাৰ পিছত মই চাওক এইখন ইণ্টাৰফেচ খোল খাব। চ' আপোনালোকে প্ৰথমত চাওক আপোনালোকে চাইন আপ কৰিব লাগিব, ঠিক আছে। চ' চাইন আপ কৰিবলৈ আপোনালোকৰ প্ৰথমত আপোনালোকৰ ফোন নাম্বাৰ দিব লাগিব, ঠিক আছে। আপোনালোকৰ ফোন নাম্বাৰটো দি পিনে আপোনালোকে চাইন আপ কৰি ল'ব আৰু আপোনালোকৰ এটা OTP আহিব, সেই OTPটো বহাই দিব, ঠিক আছে। তাৰপিছত আপোনালোকৰ চাওক এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব, এখন যিহেতু হোম পেজ হয়। চাওক এই এডভাৰটাইজমেণ্টটো আপোনালোকৰ খোল খাব, ঠিক আছে। মই এডভাৰটাইজমেণ্টটো আপোনালোকক দেখাই দিছোঁ। চ' এডভাৰটাইজমেণ্টটো আপোনালোকক খোল খাব। চ' যেতিয়া এনেকৈ এডভাৰটাইজমেণ্টটো খোল খাব চাওক এনেকুৱা এখন এডভাৰটাইজমেণ্ট খোল খাব, ঠিক আছে। এডভাৰটাইজমেণ্ট বুলি লিখা আছে। চ' আপোনালোকৰ ইয়াত চাওক ওপৰত লিখা আছে যোনটো পূৰণ চিন আছে, ঠিক আছে। এই পূৰণ চিনডাল আপোনালোকে কাট কৰি দিব। চাওক এতিয়া মোৰ ইয়াত একাউণ্টত মোৰ কিমান টকা আছে 6 টকা 3 পইচা আছে, ঠিক আছে। চ' মই ইয়াৰ পৰা আপোনালোকক মই লাইভ উইথড্ৰ কৰি দেখাম, ঠিক আছে। তাৰপিছত আপোনালোকে কেনেকৈ ইয়াত আৰ্নিং কৰিব পাৰিব গোটেইখিনি মই ষ্টেপ বাই ষ্টেপ দেখাই দিম। আৰু এইটো কোনো হাৰ্ড গেম নহয় বা হাৰ্ড কোনো খেল নহয়, আপোনালোকৰ একদম ইজি প্ৰচেছত আছে। আপোনালোকে মিনিমাম 2 টকাৰ পৰা আপোনালোকে উইথড্ৰ কৰিব পাৰিব, ঠিক আছে। আপোনালোকৰ একাউণ্টত যদি 2 টকা পইচা হৈ যায় ইয়াত যদি আপোনালোকৰ 2 টকা হৈ যায় চ' আপোনালোকে 2 টকাটো আপোনালোকে উইথড্ৰ কৰিব পাৰিব আপোনালোকৰ ফোনপে' গুগল পে' যিকোনো আপোনালোকৰ UPI IDত আপোনালোকে ধুনীয়াকৈ ট্ৰান্সফাৰ কৰিব পাৰিব, ঠিক আছে। তো চিম্পুল মই আপোনালোকক প্ৰথমত মই উইথড্ৰ কৰি দেখাই আছোঁ, ঠিক আছে। লাইভ উইথড্ৰ কৰি দেখাম। চ' আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, ক'তো শেষলৈকে চাই থাকক। আৰু এইটো মোৰ একাউণ্ট খোল খাই আছে আৰু মই এই এপছটোৰ লিংক মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰা ধুনীয়াকৈ ডাউনলোড কৰি ল'ব পাৰিব, ঠিক আছে। চাওক ইয়াত আপোনালোকে চাওক ইয়াত ওপৰত এটা অপশ্যন আছে য'ত ইয়াত ৱালেট আছে, য'ত এইটো মোৰ পে'মেণ্ট আছে, ঠিক আছে। 6 টকা 3 পইচা আছে। মই যিহেতু মই সেইখিনি খেলি পিনে আৰ্ণ কৰি থৈছোঁ। চ' মই যিমান টাইম দিয়ে চাওক ইয়াত মই যিজনে ফাৰ্ষ্ট পাব সেইজনে 0.2 পইচা পাব আৰু যোনজনে ছেকেণ্ড হ'ব সেইজনে 0.1 পাব, ঠিক আছে। ইয়াত 2জন প্লেয়াৰ আছে আপোনালোকে খেলিব পাৰিব। আনকি আপোনালোকৰ 5 মিনিটৰ খেল হয়, 5 মিনিটৰ ভিতৰত আপোনালোকে সেইখিনি টকা উপাৰ্জন কৰিব পাৰিব, ঠিক আছে। আপোনালোকে যিমান খেলিব সিমান উপাৰ্জন হ'ব। তো চিম্পুল আপোনালোকে ইয়াত চাওক মই ইয়াত ক্লিক কৰি দিলোঁ। ইয়াত ক্লিক কৰাৰ পিছত আকৌ এই পপআপখন আহি যাব। তাৰপিছত ইয়াত চাওক লিখা আছে উইথড্ৰ বুলি, ঠিক আছে। ইয়াত চাওক অথনি মই উইথড্ৰ কৰিছিলোঁ। ইয়াত চাওক লিখা আছে মই উইথড্ৰ কৰাখিনি মই দেখাই দিছোঁ, ৰ'ব। মই কিমান টকা উইথড্ৰ কৰিছিলোঁ, কেছ উইথড্ৰ। ইয়াত চাওক লিখা আছে কেছ উইথড্ৰ, ঠিক আছে। মই 2 টকা ইয়াত চাওক মোৰ মাইনাছ হৈ গ'ল। ইয়াৰ পৰা মই এইখিনি টকা মই আৰ্ণ কৰি থৈছোঁ, ঠিক আছে। এইখিনি চাওক ইয়াৰ পৰা মই এইখিনি টকা আৰ্নিং কৰি থৈছোঁ, ঠিক আছে। তাৰপিছত মই ইয়াত এতিয়া মই এই চাওক ইয়াত ডিপ'জিট আছে, আপোনালোকে যদি ডিপ'জিট কৰিব বিচাৰে
তো ডিপজিট কৰিব পাৰিব আপোনালোকে। এটা আছে মই উইথড্ৰটো দেখাম, ছাকচেছ চাওক মোৰ এটা ছাকচেছ হৈছে। মই গোটেইখিনি আপোনালোকক মই ষ্টেপ বাই ষ্টেপ দেখাই আছোঁ, আপোনালোকে ভিডিঅ'টো ক'তো স্কিপ নকৰোঁ। মই উইথড্ৰ কৰি দেখাম আৰু মই দেখাই আছোঁ আপোনালোকে কেনেকৈ ইয়াত চাইন আপ কৰিব, কেনেকৈ আপোনালোকে টকা উপাৰ্জন কৰিব। ঠিক আছে, এইখিনি ছাকচেছ মোৰ এইখিনি ইনকম কৰা হৈছে। ঠিক আছে, 0.5 মানে তেনেকৈ ধৰি পেলাই আপোনালোকে বহুত টকা ইনকম কৰিব পাৰিব। ঠিক আছে, তো চিম্পুল মই এতিয়া আপোনালোকক এইটো মই উইথড্ৰ কৰি দেখাম। ঠিক আছে, চ' উইথড্ৰত মই ক্লিক কৰিম। উইথড্ৰত ক্লিক কৰাৰ পিছত ইয়াত চাওক এণ্টাৰ এমাউণ্ট। ঠিক আছে, ইয়াত চাওক লিখা আছে মিনিমাম 6 টকাৰ পৰা আপোনালোকে 10 টকা, আপোনালোকে যিমান হেৰি বাঢ়ি যাব সিমান আপোনালোকে উইথড্ৰ কৰিব পাৰিব। ঠিক আছে, তো চিম্পুল মই ইয়াত 6 টকাটো মই ইয়াত দি দিলোঁ। ঠিক আছে, 6 টকাটো দি দিলোঁ। তাৰপিছত মোৰ ইয়াত 3 পইচা এটা থাকিব আৰু সেই 3 পইচাৰ পৰা মই খেলিব পাৰিম। ঠিক আছে, তো চিম্পুল মই আগত আপোনালোকক মই খেলি দেখাম, তাৰপিছত মই উইথড্ৰ কৰি দেখাইছোঁ। ঠিক আছে, চ' মই যিহেতু মই আৰু কেইটকামান আৰ্নিং কৰি ল'ব লাগিব, তো মই অলপ খেলি দেখাই লৈছোঁ। ঠিক আছে, আপোনাৰ ভিডিঅ'টো শেষত চাই থাকক, এনেকুৱা ইণ্টাৰফেচ আহিব যেতিয়া। তো ইয়াত চাওক চিম্পুল আপোনালোকে য'ত প্লে নাও বুলি লিখা আছে, চ' প্লে নাওত ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে এনেকুৱা লোডিং ল'ব। ঠিক আছে, একদম ইজি প্ৰচেছ হয়। আপোনালোক মাত্ৰ এটা গেমত আপোনালোক 5 মিনিট টাইম থাকে, 5 মিনিটৰ ভিতৰত আপোনালোকে আৰু ইজি প্ৰচেছত খেলটো হয়। চাওক এনেকৈ লোডিং লৈ আছে গেমটো, আৰু এইটো বেলেগ খেল একো নহয়, এইটো লুডু খেল। যোনসকলে লুডু খেলি ভাল পায় তো সেইসকলে এইটো গেমটো খেলিব পাৰিব। ঠিক আছে, এইটো লুডু খেলটো। ঠিক আছে, চ' ইয়াত অট'মেটিকলি 0.3 পইচা ইয়াত আছে, 3 পইচা এটা ইয়াত এড হৈ যাব। তাৰপিছত ইয়াত কাৰ লগত মোৰ খেলটো হ'ব। ঠিক আছে, এজন মই হয়, তাৰপিছত এজন আৰু এইজনৰ লগত মোৰ খেলটো হ'ব। ঠিক আছে, চাওক এইটো খেলটো আৰম্ভ হৈ গ'ল। ইয়াত চাওক 5 মিনিটৰ খেল, ইয়াত ছেকেণ্ড চলি থাকিব। এইখিনি টাইমৰ ভিতৰত যোনে জিকিব সি পইচাটো পাব। ঠিক আছে, তো সি মাৰিলে, মোৰ এটা মাৰিবলগীয়া আছিলে, মই যিহেতু এৰি দিলোঁ, ই 6 পালে। ঠিক আছে, মই খেলি দেখাই দিছোঁ আপোনালোকক। চাওক মই মাৰিলোঁ, 2 পালোঁ। চিম্পুল এনেকৈ আপোনালোকে যিমান পাৰে আপোনালোকে 6 নোলালেও হ'ব, আপোনালোকে গুটি উলিয়াব পাৰিব। ঠিক আছে, মই 4 পালোঁ। আপোনালোকে 1ৰ পৰা গুটি ইয়াত অলৰেডি ওলাই থাকে, আপোনালোকে জাষ্ট গুটি খেলি যাব লাগে, আপোনালোকে আৰ্নিং কৰি যাব পাৰে। ঠিক আছে, তো 6 পালোঁ মই আকৌ এবাৰ, মোৰ গুটি গৈ আছে। এইটো যিহেতু মোৰ হয়, এইটো বেলেগ এজনৰ হয়। ঠিক আছে, চ' এইজনো মই মাৰি দিলোঁ, পাই গ'লোঁ। ঠিক আছে, তো মই এইডোখৰ মই আপোনালোকক অলপমান স্কিপ কৰি দিছোঁ, চাই থাকক। মই স্কিপ কৰি দিছোঁ। চাওক বন্ধুসকল, আৰু 7 ছেকেণ্ড চাওক কোনে জিকিব মই দেখাই দিছোঁ। চ' ই জিকি আছে। চাগে মই হাৰিলোঁ, কিন্তু মই হাৰিলোঁ যদি মই ইয়াত পইণ্ট পাম। ঠিক আছে, আপোনালোকে চাই থাকক। চাওক মই 10 পইচা এটা পালোঁ। ঠিক আছে, 10 পইচা পালোঁ যিহেতু এজন জিকিলে। তাৰপিছত মই হোম গ'লোগৈ। ঠিক আছে, যোৱাৰ পিছত এইটো মই বেক কৰি দিলোঁ। চাওক মই 3 পইচা আছিলে, এতিয়া 4 পইচা হ'ল। ঠিক আছে, মই যিহেতু ছেকেণ্ড ৰাউণ্ডত মই জিকিছোঁ, তো ছেকেণ্ডৰ 1 পইচা আছে আৰু ফাৰ্ষ্টটো 2 পইচা আছে। ঠিক আছে, চ' তেনেকৈ আপোনালোকে বেছি হৈ গৈ থাকিব। মই এতিয়া আপোনালোকক উইথড্ৰ কৰি দেখাম। ঠিক আছে, তো উইথড্ৰ কৰিবলৈ চিম্পুল মই ইয়াত ক্লিক কৰিলোঁ। ইয়াত ক্লিক কৰাৰ পিছত মই আকৌ এডভাৰটাইজমেণ্টটো আহিলে কাটি দিলোঁ। তাৰপিছত ইয়াত চাওক লিখা আছে উইথড্ৰল বুলি। ঠিক আছে, উইথড্ৰলত ক্লিক কৰিলোঁ, ইয়াত এণ্টাৰ এমাউণ্ট মাৰিছোঁ, মিনিমাম 6 মাৰিব লাগিব। ঠিক আছে, 6 মাৰিলোঁ, নেক্সট কৰিলোঁ। তাৰপিছত এইটো মোৰ ইয়াত UPI ID এড হৈ আছে। চ' এই UPI IDটোৰে মই আকৌ কি কৰিম, মই ইয়াত চাওক গেট লিখা আছে নহয়, 5 টকা 7 পইচা মোক সোমাব, যিহেতু 3 পইচা এটা ইয়াত উইথড্ৰল ফিজটো কাটে। ঠিক আছে, চ' মই ইয়াত ক্লিক কৰিলোঁ। এই চাওক মোৰ এইটো হৈ আছে। চাওক ছেকেণ্ড ইয়াত বাঢ়ি আছে, একদম লাইভ আপোনালোকৰ সন্মুখত চাওক মোৰ হৈ গ'ল। চাওক ঠিক আছে, এইটো মোৰ উইথড্ৰ হৈ গ'ল। আৰু উইথড্ৰ হোৱাৰ লগে লগে এনেকুৱা এটা এডভাৰটাইজ আহিব। চাওক এডভাৰটাইজ আহি যাওক। এই চাওক মোৰ এইটো উইথড্ৰ হৈ গ'ল। ঠিক আছে, মোৰ বেংক একাউণ্টত এইটো সোমাই গ'ল। চাওক এইটো মোৰ বেংক একাউণ্টত সোমাই গ'ল। ঠিক আছে, এইটো বেংক একাউণ্টত সোমাই গ'ল। এই চাওক মোৰ এটা নটিফিকেশ্যন আহি গ'ল, মই আপোনাক দেখাই দিছোঁ। ইয়াত চাওক। ঠিক আছে, এইটো চাওক, ইয়াত চাওক ওপৰত এইটো চাওক লিখা আছে, এইটো মোৰ ফোনপে' এটা ৰিচিভ হৈছে, মানি ৰিচিভড। ঠিক আছে, 5 টকা 70 পইচা মোৰ অলৰেডি একাউণ্টত সোমাইছে, 70 পইচা। ঠিক আছে, একদম ইজি প্ৰচেছ। মই আপোনাক খেলটো গোটেইটো দেখাই দিলোঁ। চ' এনেকৈ আপোনালোকে ধুনীয়াকৈ খেলি পিনাই আপোনাৰ চাওক মোক কেছ উইথড্ৰ। ঠিক আছে, এইটো মোৰ একাউণ্টত অলৰেডি ট্ৰান্সফাৰ হৈ গ'ল। মোৰ এতিয়া একাউণ্টত আছে 40 পইচা, মানে 4 পইচা, 4 মানে 40। ঠিক আছে, তাৰপিছত আপোনালোকে এনেকৈ ধুনীয়াকৈ ইয়াত খেলি পিনে পইচা আৰ্নিং কৰিব পাৰিব। আপোনালোকে যিমান সময় দিব সিমান সময়ৰ ভিতৰতে আপোনালোকে পইচাটো আৰ্নিং কৰিব পাৰিব। ঠিক আছে, তো চিম্পুল এইটো ডাউনলোড কৰিবলৈ মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত যাব, আৰু ডেছক্ৰিপশ্যনত গৈ পিনে আপোনালোকে এপছটো ইনষ্টল কৰিব। ইনষ্টল কৰাৰ পিছত আপোনালোকে যিকোনো এটা ফোন নাম্বাৰ দি ল'ব। ফোন নাম্বাৰটো দিয়াৰ পিছত আপোনালোকে তাত আপোনালোকৰ যিটো মোবাইল নাম্বাৰ এড হৈ আছে, তো আপোনালোকৰ ফোন নাম্বাৰ আৰু নিজৰ নামটো দি ল'ব। তাৰপিছত চাইন আপ কৰি ল'ব। ঠিক আছে, চাইন আপ কৰাৰ পিছতে আপোনালোকৰ এখন ইণ্টাৰফেচ খোল খাব। এখন নহয়, প্ৰথম এডভাৰটাইজটো আহিব, মই দেখাই দিছোঁ। তো এই এডভাৰটাইজটো আহিব, আপোনালোকে
ইয়াত কাটি ল'ব কাটি লোৱাৰ পিছত আপোনালোকে প্লেন আউট ক্লিক কৰি আপোনালোকে খেলি পিনে আপোনাৰ যিটো বেংক UPI ID আছে তাত গৈ আপোনালোকে ধুনীয়াকৈ পইচাটো উইথড্ৰ কৰিব পাৰিব ঠিক আছে একদম ইজি প্ৰচেছ 110% গ্যাৰাণ্টি দি কৈছোঁ আপোনালোকে ইয়াত 1 টকা খৰচ কৰিব নালাগে আপোনালোকে যিমান থাকে আপোনালোকে তাৰ পৰা ইয়াত খেলি পিনে আপোনালোকে উপাৰ্জন কৰিব পাৰিব ঠিক আছে সো ভিডিওটো আজি ইমানে আছিল সো এপছটো আপোনালোকে ইউজ কৰি কেনেকুৱা পায় আপোনালোকে পইচা উলিয়াব পাৰিছে নাই পায় যদি কিবা প্ৰবলেম পায় মোক কমেন্ট বক্সত কমেন্ট কৰি জনাব আৰু আপোনালোকে এপছটো আপোনালোকে ইনষ্টল কৰি চাওক খেলক আপোনালোকে ভাল ইনকাম কৰিব পাৰে সিম্পল গেম হয় মই খেলটো আপোনালোকক দেখাই দিলোঁ একদম ইজি প্ৰচেছত আপোনালোকে এটো টকা আৰ্নিং কৰিব পাৰিব ঠিক আছে সো আপোনালোকৰ মতামত প্লিজ কমেন্ট বক্সত কমেন্ট কৰি জনাব আৰু আজি ভিডিওটো ইমানে আছিল এনেকুৱা নতুন ভিডিও নটিফিকেশন পাই থাকিব বা এনেকুৱা নতুন অনলাইন আৰ্নিংৰ এপ্লিকেশন বা যিকোনো মোৰ এনেকুৱা নতুন ভিডিও পাই থাকিবলৈ প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অলটো প্ৰেছ কৰিব তো যেতিয়া নেকি মই এনেকুৱা ইনফৰমেশন ভিডিও ন আপোনালোক পুনৰ চাবলৈ পাব ঠিক আছে না মন গ'ল আজিলৈ ইমানে পুনৰ নতুন ভিডিও সৈতে মই আপোনালোকক লগ পাম আজিলৈ ইমানে